তারপিছত সেই পকেটৰ পৰা চাকু উলিয়াই লৈ কপা চাকু কপা চাকু চাকু আছিলে আমি গম নাপাওঁ চতুৰ্শ্ৰীৰ অগত শিক্ষকৰ বিজু তাৰপিছত চাকু ছাৰক এনেকৈ মই পিছ আগত বুজাইছিলোঁ ইমান গম নাপাওঁ কেনেকৈ এনেকৈ মাৰিব লৈছিলে ইয়াত লাগিলে ইয়াত পৰা ইয়ালৈ লাগিলে এজাই ৰক্তাক্ত শিৱসাগৰ কোচিং চেণ্টাৰ চাই বিকাশ একাডেমী শিৱসাগৰ চাই বিকাশ নামৰ যিখন হাই ছেকেণ্ডেৰী স্কুল তাত এটা খুব মৰ্মান্তিক ঘটনা সংঘটিত হ'ল সেই বিদ্যালয়ৰ এগৰাকী ছাত্ৰই নিজৰ একেই বিদ্যালয়ৰ শিক্ষক এগৰাকীক চুৰি আঘাত কৰিছে শিক্ষকগৰাকী খুব গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত আৰু এনেকুৱা আচলতে খুব সঘনাই এনেকুৱা ঘটনা হৈ থাকিবলৈ সংঘটিত হৈ আছে শিৱসাগৰ চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে ছাত্ৰৰ চুৰিৰ আঘাতত শিক্ষকৰ মৃত্যু ছাত্ৰজন একাদশ শ্ৰেণীত অধ্যয়নৰত শিক্ষকজনৰ নাম ৰাজেশ বাবু ৰাজেশ বাবুক সংকটজনক অৱস্থাত ডিব্ৰুগড়লৈ প্ৰেৰণ কৰাৰ অৱস্থাতেই মৃত্যু হয় ছাত্ৰজনে কি কাৰণত শিক্ষকজনক আক্ৰমণ কৰিলে তাৰ বিষয়ে জানিব পৰা হোৱা নাই আমি বাকী টিচাৰক সুধোঁতে তেওঁলোকে কৈছে তেখেত মেনেজাৰ বুলি কৈছে তেখেতে মেনেজ কৰে গোটেইখিনি মেনেজমেণ্ট কৰা তেওঁ ক্লাছো লয় তেওঁ পঢ়ায় কেমিষ্ট্ৰি আজি কেমিষ্ট্ৰি ক্লাছতে ঘটনাটো হ'ল কিমান সময় হৈছে ঘটনাৰ সময়টো ঠিক নহয় এতিয়ালৈকে মই গম পোৱা নাই কিমান চি চি টিভি আছিলে চি চি টিভিটো এতিয়া চামহে মানে মই সেইকাৰণে মই কৈছোঁ যে ইনভেষ্টিগেশ্যন এতিয়া চলি আছে মানে আপোনাৰ যিটো প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যন যিটো আপোনাৰ স্কুলৰ কৰ্তৃপক্ষ কাৰোবাৰ লগত আপুনি ইণ্টাৰেকশ্যন কৰিছে নেকি বা সুধিছে নেকি প্ৰিলিমিনাৰী যিটো আপোনাৰ সোধা পোছা কৰিছে নেকি সেই সময়ত বাকী টিচাৰ অকণ নাছিলে তাৰমানে সেইটো লাষ্ট ক্লাছ আছিলে কেমিষ্ট্ৰি ক্লাছ একদম লাষ্টত হৈছিলে বাকী টিচাৰ কোনো নাছিলে সেইটো যে ঘটনাটো হোৱাৰ পিছত যেতিয়ালৈ গম পালে তেতিয়া বাকী শিক্ষকসকল আহিছে কাৰণটো কি কাৰণে কৰিব পাৰে ল'ৰাটোৱে কাৰণটো এতিয়ালৈকে গম পোৱা নাই কিন্তু কিবা হয়তো মানসিক কিবা চাপতো থাকিব পাৰে কিন্তু এইটো আমি পিছত তদন্তহে ভালকৈ তাক গোট খোজ কৰিব পৰা নাই মই এতিয়া পিয়তে আছোঁ ল'ৰাটোক এতিয়া কথা পতা নাই মই এতিয়া বৰ্তমান জিঅ'টোত যিখিনি আমি এভিডেন্স পাইছো এভিডেন্সখিনি গোটাই আছো গোটাই গৈ পেলাই তাৰপিছতে মই ল'ৰাজন কথা আমি অবজাৰ্ভ কৰিম এতিয়া মই অলৰেডি চাইছো কিন্তু আমি বস্তুটো এক্সট্ৰেক্ট কৰিব লাগিব তাৰ পৰা শিৱসাগৰ পৰা মোছাবিৰ আলীৰ ৰিপৰ্ট প্ৰাতঃটাইম ডিজিটেল হৰাইজন আৰ্টিষ্টজন নাট্য বিদ্যালয়ৰ ঐতিহ্যত নাট আৰু নৃত্যৰ কৰ্মশালা চিনেমা ধাৰাবাহিক নাটকৰ অভিজ্ঞ অভিনেতা অভিনেত্ৰীসকলৰ দ্বাৰা কৰ্মশালাত দিয়া হ'ব প্ৰশিক্ষণ স্থান মিৰ্জা দুৰ্গা পূজা মণ্ডপ তাৰিখ 10 জুলাইৰ পৰা 15 জুলাই 2024 সময় পুৱা 11 বজাৰ পৰা আবেলি 3 বজালৈ যোগাযোগ নম্বৰ 600207324